মৃত্যুৰ দুৱাৰডালিত মই ৰৈ আছো। জীৱন্ত মৃতকৰ কিছু আত্মাই মোক বাৰে বাৰে প্ৰশ্ন কৰিছে, আপোনজনৰ ঠিকনা তুমি পাইছানে? মই বাকৰুদ্ধ হৈ পৰিছিলো। মোৰ শ্বাস প্ৰশ্বাস স্তব্ধ হৈ পৰিছিল আৰ্তনাদৰ জয়াল ৰাতিৰ গভীৰতাত। তুমি মোৰ কাষত মুখ গুজি যিমানেই নিচুকিছিলা, সিমানেই সৌ স্নিগ্ধ কৰতৰ জোনটোৱে মোৰ মৃত্যু বাতৰি দিছিল। হৈ পৰিছিল আমোল মোল শেৱালি বিষাদৰ এক দুৰ্গন্ধ। কুঁৱলী আঁৰত হেৰাই পৰিছিল চিনাকি ঠাইবোৰ, চিনাকি হাঁহিবোৰ। মাথো নিয়ৰবোৰ সৰি পৰিছিল টুপ টুপ।